আলমগঞ্জ বজাৰত উৎপাতৰ দোকানীসকলৰ অত্যাচাৰত অতিষ্ঠ হৈ পৰিছে পথচাৰীকে ধৰি স্কুলীয়া ছাত্ৰ-ছাত্ৰীৰ লগতে এম্বুলেন্স গাড়ীৰ চালকসকলে। কাণসাৰ নাই আলমগঞ্জ বজাৰ কমিটিৰ, কাৰ ছত্ৰ-ছাই চলিছে বজাৰখনত হিটলাৰী শাসন, কিন্তু কিয় ইয়াত কিবা ৰহস্য লুকাই আছে নেকি? এগৰাকী দোকানীয়ে কোৱা অনুসৰি বজাৰ কমিটিয়ে মাহে হিটলাৰী শাসন চলাই মোটা অংকৰ ধন লাভ কৰে ব্যৱসায়ীসকলৰ পৰা। ইয়াক লৈ চিন্তিত হৈ পৰিছে আলমগঞ্জ অঞ্চলবাসীৰ লগতে বিভিন্ন পৰ্যায়ৰ ব্যক্তিসকল। ইপিনে আমি বজাৰখনৰ বাতৰি পৰিৱেশন কৰাৰ পিছত গৌৰীপুৰ আৰক্ষী বিষয়া ঋতুজ্যোতি নাথৰ নিৰ্দেশত ফুটপাথৰ দোকানীসকলক এদিনৰ সময়সীমা বান্ধি দিয়া হৈছে। এতিয়া জাম বাঢ়ি যায় তেতিয়া মানে আমাৰ দুই ঘণ্টামান লাগে, খোলা হাতে দুই ঘণ্টামান লাগে, ইমান জাম বাঢ়ি যায়। জাম বাঢ়িলে কেতিয়াবা মানে মানুহো কষ্ট পায় আৰু মানে গাড়ীৰ পায় ভৰিৰ ওপৰত দি। এইখিনিতে যদি কোনো এটা এম্বুলেঞ্চ আহে কেনেকুৱা পৰিস্থিতি হ'ব? তেনেহ'লেতো খুব বেয়া পৰিস্থিতি হ'ব। প্ৰথমত গাড়ীবিলাক কাট কৰিব লাগিব, তাৰপিছতহে এম্বুলেঞ্চটো সোমাব লাগিব। আৰু ইয়াতে স্কুল কলেজ বহুত কেইটা আছে, ছাত্ৰ ছাত্ৰীৰ অসুবিধা হয় না তেনেকুৱা? ষ্টুডেণ্টবিলাকতো আৰু বেছি অসুবিধা, কেতিয়াবা জাম বাজি গ'লে মানে টাইম মতো মানে পৰীক্ষা দিব নোৱাৰে। প্ৰশাসনক কি জনাব পুলিচক? পুলিচক এইটোৱে জনাওঁ যে যাতে আমাৰ এইখিনি প্ৰব্লেম সমস্যাখিনি সমাধান কৰি দিয়ে, এইখিনিয়ে জনাম আৰু। মই এটাই জনাম যে ৰাস্তাটো ক্লিয়াৰ কৰি দিব লাগে, মানে ইয়াত ৰাখিলে অসুবিধা হয়, বাজাৰ কমিটিও মানে অলপ দায়িত্ব ল'ব লাগে। হয় পথচাৰী হিচাপে আমাৰ অসুবিধা হয়, যিহেতু ইয়াতে ইয়াতে বিভিন্ন ধৰণৰ স্কুল আছে, ইয়াতে জাতীয় বিদ্যালয় আছে, জাতীয় বিদ্যালয়ৰ ল'ৰা ছোৱালীবিলাকে যে এই নদী পাৰ হৈ আহে যাওঁতে বহুত ধৰণৰ অসুবিধা হয়, টোটোবিলাক য'তে ত'তে ৰৈ থাকে, হয়নে নাই? তো সেয়ে মই মানে যিহেতু এই আলমগঞ্জ বজাৰখন আলমগঞ্জ পঞ্চায়ত অফিচৰ অন্তৰ্গত হয়, এই পঞ্চায়ত কৰ্তৃপক্ষক মই সিহঁতক বিনম্ৰভাৱে অনুৰোধ জনাম সিহঁতে যাতে এই ক্ষেত্ৰত কিবা এটা বিহিত ব্যৱস্থা লয়। আৰু ইয়াৰ লগতে আমাৰ গৌৰীপুৰ থানাৰ অচিকো মই অনুৰোধ জনাম, অচিও যাতে ইয়াৰ ক্ষেত্ৰত এটা বিহিত ব্যৱস্থা লয়, যাতে যেন পথচাৰীবিলাকে ভালকৈ কমফৰ্টেবলি যোৱা অহা কৰিব পাৰে, টোটোবিলাকে যাতে ভালকৈ চলা অহা কৰিব পাৰে। নহ'লে ইয়াতে দেখা পাইছোঁ বহুত ধৰণৰ যানজঁটৰ সৃষ্টি হয়, আৰু যানজঁটৰ সৃষ্টি হোৱাৰ ফলত এনেকুৱা ধৰণৰ সংঘটিত হ'ব পাৰে, কিবা দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। যিটো ৰাস্তাৰে লাখ লাখ মানুহ অহা যাব পাৰে, এতিয়া এম্বুলেঞ্চত যদি বজাৰত সোমায় তেন্তে বজাৰৰ পৰা ওলাওঁতে প্ৰায় আধা ঘণ্টামান সোমাই যায়। গতিকে আমি প্ৰশাসনক অনুৰোধ কৰিছোঁ যাতে এই যানজঁটৰ সমস্যা গৌৰীপুৰৰ পৰা শাহাবুদ্দিন মোল্লাৰ ৰিপৰ্ট, মাই নিউজ এনি।